ইয়াৰ পৰা এনেকৈ ওকে ইয়াৰ পৰা এনেকৈ কৰি বিষটো আহিছিল ইয়ালৈ আচ্ছা হাতলৈ আহিছিলে হাতলৈ আহিছিল কিমান দিনৰ পৰা আপোনাৰ 1 মাহ হৈছিলে বেছি পুৰণা নাছিলে বেছি পুৰণা মহম্মদ তৌফিক আলী তৌফিক হয় ক'ৰ পৰা আহিছে মই শিৱসাগৰ কাৰেং তিনিআলিৰ পৰা বৰ্তমান ট্ৰিটমেণ্ট কৰাৰ পাছত কি চেঞ্জ পালে আপুনি কালিৰ পৰা বহুতখিনি আৰাম পাইছোঁ বিষ নাইকিয়া অলপো একো অসুবিধা নাই লুজ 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 lose loose কেনেকৈ উঠিব কৈছিলোঁ আপোনাক এনেকৈ কাটি হৈ কিনে মাথাটো খোজকাঢ়ো মাথাত পাহৰি যায় আপুনি নাই বিষ একো নাই এতিয়া ঠিকে আছে বিষ নাইকিয়া অলপো একো অসুবিধা নাই